আপোনালোকে ইতিমধ্যে এডমিট কার্ড ডাউনলোড করেছে অর্থাৎ আপোনালোকক পিএইচডিৰ কাৰণে মাতিছে কত মাতিছে কোন দিনা মাতিছে আপোনালোকে কমেন্টত জনাব আপোনালোকক যে পিএইচডিৰ কাৰণে মাতিছে কিয় মাতিছে ফিজিক্যাল স্ট্যান্ডার্ড টেস্ট আপোনালোকে নিশ্চয় গম পায় আজিৰ এইটো ভিডিওত আপোনালোকে গম পাব যিসকলে এডমিট কার্ড ডাউনলোড কৰিছে পিএইচডিত কি কৰিব কিয় মাতিছে আৰু যিসকলে এডমিট কার্ড ডাউনলোড কৰিব পৰা নাই তেওঁলোকৰ বাবেও এইটো ভিডিও ইম্পৰ্টেন্ট যিহেতু এডমিট কার্ড আহিছে বহুতে এডমিট কার্ড ডাউনলোড কৰা নাই বা বহুতে খবৰে পোৱা নাই আজিৰ এইটো ভিডিও আপোনালোকে শেয়ার কৰি দিব জানো সকলোৱে গম পায় যে নহওক কিয় গুড মৰ্ণিং এভৰিৱান যদি মোৰ চেনেলটোত আপোনালোকে নতুনকৈ আহিছে তেনেহ'লে এতিয়াই ছাবস্ক্ৰাইব কৰি দিয়ক লগতে বেল আইকনটো বজাই দিয়ক এনেকুৱা ধৰণৰ চাকৰি ৰিলেটেড সকলো ভিডিও পাই থকাৰ বাবে আপোনালোকে 429টা পষ্টত এপ্লাই কৰিছিল কনিষ্টবলৰ অৰ্থাৎ হেড কনিষ্টবলৰ চিএছএফৰ আপোনালোকক মাতিছে পিএইচডিৰ কাৰণে বহুতে ভাবি আছে ৰানিং হ'ব মই আগৰ এটা ভিডিঅ'ত কৈছোঁ যে ৰানিং নহয় এতিয়াও বহুতে ভাবি আছে যিহেতু পিএইচডিৰ কাৰণে মাতিছে ফিজিকেল ষ্টেণ্ডাৰ্ড টেষ্ট মানে বহুতে ৰানিং বুলিয়ে ভাবে কিন্তু তেনেকুৱা নহয় কিয় মাতিছে মই আপোনালোকক কৈ আছোঁ আগতে যিসকলে এডমিট কার্ড ডাউনলোড কৰা নাই তেওঁলোকক কৈছোঁ তেওঁলোকৰ ওচৰত এটা এছ এম এছ আহিছে বা ইমেইলত এটা এছ এম এছ আহিছে তেওঁলোকে ইমেইল বা এছ এম এছত গৈ যিটো লিংক দিছে তলত সেই লিংকটোত ক্লিক কৰাৰ লগে লগে আপোনালোকে কি কৰিব নিজৰ নিজৰ ৰেজিষ্ট্ৰেশ্যন নাম্বাৰ আৰু পাছৱৰ্ডটো বহাই দিয়াৰ লগে লগে আপোনালোকৰ এডমিট কার্ড ডাউনলোড হৈ যাব কোনো ধৰণৰ প্ৰব্লেম নাই আৰু যদি আপোনালোকে পিএইচডিৰ কাৰণে কিয় মাতিছে কি কৰিব আপোনালোকৰ যদি এক্সপিৰিয়েঞ্চ নাই তেনেহ'লে এইটো ভিডিঅ' আপোনালোকে চাই থাকক চাওক যিসকলক পিএইচডিৰ কাৰণে মাতিছে তেওঁলোকক কোনোবা নহয় কোনোবা এটা অইল ইণ্ডিয়াৰ কোম্পানীত মাতিছে অৰ্থাৎ যিখিনিত অইল ইণ্ডিয়াৰ কোম্পানী আছে বা অফিচ আছে তাতে মাতিছে যেনেকৈ গুৱাহাটীত নুনমাটিত মাতিছে যিহেতু অইল ইণ্ডিয়াৰ হয় তাৰপিছত কিছুমানক যোৰহাটত মাতিছে যোৰহাটৰ অইল ইণ্ডিয়াটোত যদি যায় আপোনালোকে থকা খোৱা সুবিধা পাব কিন্তু পানীৰ বহুত অসুবিধা হয় যিহেতু মই গৈ পাইছোঁ তাতে বহুত প্ৰব্লেম তাৰপিছত কিছুমানক বঙাইগাঁৱত মাতিছে অইল ইণ্ডিয়া য'ত আছে আপোনালোকে যদি আপোনালোকৰ নিজৰ নিজৰ হাইট চেজ চেক কৰিব বিচাৰে যদি আপোনালোকৰ নাই বুলিও ভাবে তেনেহ'লেও যাব কাৰণ আপোনালোকে পি এইচ ডিত ৰানিং নহয় ৰানিং যিহেতু নহয় আপোনালোকৰ কোনো ধৰণৰ বেছি কষ্ট নহয় আপোনালোকে যাব আপোনালোকৰ হাইট জুখিব চেজ জুখিব অৰ্থাৎ ফিজিকেলি যিখিনি জুখিব লাগে সকলো জুখিব ৱেইট চেজ হাইট আৰু ক'ত কিমান লাগিব আপোনালোকে নিশ্চয় ভিডিঅ' চাইছে আৰু যদি আপোনালোকে নিজেও চাব বিচাৰে তেনেহ'লে অফিচিয়েল ৱেবছাইটত যাব পাৰে আৰু মোৰ অফিচিয়েল ৱেবছাইট এটা দি দিছোঁ তাতে যদি চাই আপোনালোকে চেক কৰি সকলো চাকৰিৰ বিষয়ে লিখা আছে আপোনালোকে অসমীয়াত এটা এটা কৰি পঢ়িব পাৰিব চ' এইটো ভিডিঅ'ত এইখিনিয়ে আপোনালোকে কিন্তু ফিজিকেল টেষ্টৰ বাবে নোযোৱাকৈ নাথাকিব কাৰণ আপোনালোকৰ কোনো ধৰণৰ ৰানিং নহয় কেৱল আপোনালোকৰ ফিজিকেল ষ্টেণ্ডাৰ্ড টেষ্টখিনি হ'ব হাইট চেষ্ট সকলোৰে ছোৱালীৰো হ'ব ছোৱালীৰ চেষ্ট মাফ কৰা নহয় ল'ৰাৰ চেষ্ট মাফ কৰিব কিন্তু আপোনালোকে যাব এছ চি এছ টিৰ বাবে প্ৰব্লেম আছে কাৰণ এছ চি এছ টি কিছুমানে ভাবে যে এছ চি হ'লে হৈ যায় তেনেকুৱা নহয় চি এছ এফত অলপ হাইট থকা ল'ৰা ছোৱালী লাগে যিহেতু চি এছ এফৰ ইণ্ডাষ্ট্ৰিয়েল কোম্পানীৰ বাবে ৰখা হয় অৰ্থাৎ ছিকিউৰিটিৰ বাবে ৰখা হয় হাইটটো বিচাৰে চ' আজিলৈ ইমানে পুনৰ লগ পোৱাৰ আশাৰে মই জিতুমণি জয় আই অসম।